অন্তৰৰ নিভৃত গুণত প্ৰকৃতি প্ৰেমীৰ নিদৰ্শন, অভিজাত্যৰ বলিয়াবানত উটি যোৱা সকলৰ বাবে আদৰ্শ। মৰিয়নীৰ এজন নিৰক্ষৰ দৰিদ্ৰ কৃষকৰ অনন্য পক্ষী প্ৰেম। আপুনি অসম নাগালেণ্ড সীমান্তৰ সমগ্ৰ মৰিয়নী চলাথ কৰিলেও দেখা নাপাব এনে নান্দনিক দৃশ্য। আপুনি মাথো দেখা পাব বনগাঁৱৰ মাৰমুৰা নামৰ এই কৃষকজনৰ ঘৰৰ বাৰীতহে। এতিয়া মোৰ কমেও 20 বছৰমান হ'ল ইয়াত বাঁহ কৰি আছে। বাঁহ কৰি দেখাত ভালেই লাগিছে মোক, আৰু মই ভালেই পাইছোঁ। কাকো মানে মাৰিবও নিদিওঁ, মাতকেইটা শুনিও ভাল লাগে মোক। মই ৰাতিপুৱা গধূলি সদায় চাওঁ, সিহঁতি চিঞৰ বাকৰ কৰে মোকো ভাল লাগে। গধূলি সময়তো চিঞৰি বাকৰ কৰে মোকো ভাল লাগে। ক্ৰমাৎ বিলুপ্তিৰ গৰাহলৈ যোৱা টকুৰা চৰাইৰ জাকটো একমাত্ৰ আহে মাৰমুৰাৰ বাৰীলৈ আৰু সাজে বাঁহ। কণী পাৰি পোৱালি জগাই পুনৰ উৰি যায় দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত। চৰাইবোৰ আহিছে মানে মোক ভাল পায় নেকি, সেইকাৰণে আহিছে। আৰু মই সিহঁতক মানে মাৰপিট একো নকৰোঁ, মানে আনকো নিদিওঁ। কেতিয়াবা আছে হ'লেও আমি নামাৰোঁ এইবিলাক। এই অঞ্চলটো নাই, বৰ্তমান নাই, মোৰ ঘৰতে আছে, বছৰি বছৰি আহি থাকে। আৰু বহাগত আহে মুৰাৰ ঘৰৰ বাৰীলৈ আৰু যায়গৈ আহিনত। এতিয়া বহাগৰ পৰা আহি যায়, সিহঁতি থাকিব আহিনত গুচি যায়। আকৌ যায়গৈ বহাগত আহিব, আহিনত গুচি যাব সিহঁতি প্ৰতি বছৰে। এতিয়া আহি থাকে আৰু গৈ থাকে। আগতে য'তে ত'তে আছিলে, কিন্তু এতিয়া বৰ্তমান মোৰ ঘৰতে আছে। চৰাই মাৰিবলৈ কোনোবাই সাহস কৰাটো দূৰৈৰ কথা, লোভনীয় দৃষ্টিৰে চালেও বিপদ নিশ্চিত। অতন্ত্ৰ প্ৰহৰীৰ দৰে সুৰক্ষা দিয়ে কৃষকজনে। বিচাৰিলে মই গালি পাৰোঁ বা কিবা এটা কওঁ, এইবোৰ নামাৰিবা। দেখিবলৈ ভাল লাগিছে, মই চাই থাকোঁ, মাতটো শুনি ভাল লাগে। সিহঁতি চিঞৰ বাকৰ কৰে, আৰু ইমান ঢেৰ চৰাই আহে, সিহঁতিও থাকে আৰু বাহ কৰি। শালিকৈ চৰাই থাকে বা ঘনজিকা চৰাইকৈ থাকে। টুকুৰা চৰাইৰ বাহ চাবলৈ অনেকজন আহে কৃষকজনৰ ঘৰলৈ, লৈ যায় বতাহত সৰি পৰা বাহ। এনে আহে বাহ বিচাৰে যে সজাটো নিবলৈও আহে। কি দৰকাৰ, কেলে নাই বোলে মই এইবোৰ দেখুৱাম এই চৰাই যে কেনেকৈ বাঁহ বনায়। আমি এই চৰাই বাঁহ বনাব আমি কেলে নোৱাৰিম, যিদৰে বাঁহ বনায় মানুহে নোৱাৰে হ'বলা, পাৰিব সেই মানুহকো নিবলৈ আহে। কলিয়াবৰৰ বহু স্থানত ওলমিছে টুকুৰাৰ বাহ। টুকুৰাৰ জাকটোৰ কোলাহল শুনি মন প্ৰাণ ভৰি পৰে কলিয়াবৰৰ এইসকল প্ৰকৃতি প্ৰেমীৰ। তাহানিতে আমাৰ বাৰীৰ তামোল গছ, নাৰিকল গছ, তাল গছ, টকৌ গছত থকা টুকুৰাবিলাক আজিকালি ক্ৰমাৎ নাইকিয়া হৈ গৈছে। কিন্তু কলিয়াবৰৰ বিভিন্ন স্থানৰ 2 এজোপা তামোল গছ, নাৰিকল গছত এতিয়াও আমি দেখিবলৈ পাইছোঁ টুকুৰা চৰাই বাঁহ। আৰু বিভিন্ন সময়ত দুষ্প্ৰাপ্য, আচলতে দুষ্প্ৰাপ্য হৈ পৰা, বিলুপ্ত হৈ পৰা এই টুকুৰা চৰাই কলিয়াবৰৰ বিভিন্ন স্থানত কম বেছি পৰিমাণে যি বাঁহ খাইছে সেই নান্দনিক দৃশ্যই সকলোৰে উপভোগ্য হৈছে সকলোৰে বাবে। ক্ৰমাৎ হেৰাই যাব ধৰা টুকুৰা চৰাই এতিয়া কলিয়াবৰীয়া কবিৰ চিন্তা নতুবা প্ৰেৰণাৰ উৎস। পিছে চৰাইবিধ ক্ৰমাৎ দুষ্প্ৰাপ্য হৈ পৰাত উদ্বিগ্ন প্ৰকৃতি প্ৰেমী। কলিয়াবৰ দলিবাৰী গাঁৱৰ আশে পাশে দেখিবলৈ পোৱা গৈছে। আমবাগানৰ নিৰ্দিষ্ট এটা এলেকাটো আছে, মোৱামাৰীত আছে, ঠিক তেনেকৈ জাৰণি, জেঙনি এনেকুৱা অঞ্চলতো ঠায়ে ঠায়ে টুকুৰা চৰাই যথেষ্ট বাঁহ দেখিবলৈ পোৱা গৈছে। আগতে প্ৰত্যেকখন গাঁৱতে আছিলে, কুঁহিয়াৰবাৰীবিলাকত কুঁহিয়াৰৰ বাৰীত বাঁহ খাইছিলে টুকুৰা, কিন্তু এতিয়া কুঁহিয়াৰবাৰী নাইকিয়া হ'ল। আৰু কি কাৰণে নাজানো, কিন্তু টুকুৰা চৰাইবিলাক লাহে লাহে নাইকিয়া হৈ গ'ল, যি 2 এঠাইত আমি দেখিছোঁ, দেখি আমি যথেষ্ট আমি ভাল পাইছোঁ। মৰিয়নীৰ পৰা সপোন ৰহমান শইকীয়া আৰু কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়াৰ সহযোগত নিউজ ডেস্ক DY365।